এখন আপোনাৰ দুই নামুখ বুলি কয় জেগাটুকুৰা, আপোনাৰ হাতী পায়গৈ আপোনাৰ গাড়ী গাঁও ৰূপকলীয়া, তাৰপৰা হগুনপৰা আইটনিয়ামিৰ গাঁও একদম ফৰকাটিং আপোনাৰ তেতেলতললৈকে হাতী পাই যায়গৈ, বহুতখিনি জেগাত মানে পাই যায়গৈ আৰু। এইটোৱে ৰাস্তা, এই মেইন প্ৰতি মানে এইটোৱে আৰু। আমাৰ মানে কি ইয়াত মানে কি আপোনাৰ সদায় মানে হাতী ৰখিবলগীয়া হয়। আপোনাৰ মানে কি এতিয়া মানে কি হাতী ছ'লাৰ ফেঞ্চিং দিছে, কিন্তু আজিলৈকে মানে কি সদায় মানে এঘণ্টা আধা ঘণ্টাহে মানে কি কয় আপোনাৰ ছ'লাৰ ফেঞ্চিং মানে কাৰেণ্টটো দিয়ে, কিন্তু আজিলৈকে মানে কি এতিয়ালৈকে মানে গোটেই ৰাতিটো মানে দি থ'ব লাগে তেখেতলোকে, কিন্তু নিদিয়ে। সেইটো তেখেতলোকে মানে হেৰি কৰিব লাগে আৰু গোটেই হেৰিবিলাকে, কিন্তু আজিলৈকে মানে এতিয়া অথনি এতিয়া অলপ দেৰি আগত আধা ঘণ্টা মানেহে হেৰি দিলে আপোনাৰ, আধা ঘণ্টামান দিলে, এতিয়া নাই। এতিয়া আমি আজি কিছুদিন ধৰি এতিয়া মানে কি ৰখিয়ে থাকিবলগীয়া হৈছে। আমি আজি 10-15 মানুহ আহি সদায় নদী কিনাৰ ৰখিবলগীয়া হয়। আমি আমাৰ আপোনাৰ 4 বজাৰ পৰা ইয়াত আহোঁ দুই নামুখলৈ, আপোনাৰ 2-3 বজালৈকে আমি থাকোঁ। তাৰপৰা আপোনাৰ আমি ঘৰ মানে কি আমি যাওঁগৈ আৰু ঘৰলৈ 3-4 বজাত থাকিলে মানে কি হাতীবিলাক আৰু গুচি যায় তেখেতলোকৰ জেগালৈ। ফৰেষ্টৰ মানুহ আহে আপোনাৰ মানে কি ফৰেষ্টৰ মানুহ আহে আপোনাৰ 11-12 মানে কেতিয়া মানে কেতিয়াবা নাহেও, ফৰেষ্টৰ ফোন কৰিলেহে আহে, হাতী আহিলেহে আহিম বুলি কয়, এনেকৈ কয় মানে। ইয়াত হাজাৰ হাজাৰ ৰাইচা মানে হেৰি হৈছে আৰু আপোনাক ক'বলৈ গ'লে আছে আপোনাৰ খ বিঘা মানে খ বিঘা মানে খেতি, ধান খেতি আছে আপোনাৰ, বাম খেতি তলি উলিয়াইছে ৰাইজে, সেইবিলাক ভাঙি গোটেই হাতী সোমাই যায়। কাৰেণ্টটো দিলেহে আপোনাৰ সুৰক্ষা থাকিব ধৰক। ফৰেষ্টৰ মানে আহে, আহিলেও মানে কি আৰু টাইমত আহি পাবই লাগিব। দিনত আপোনাৰ যদি দিনতে যদি আহি পিনি ইয়াত ৰখেহি ফৰেষ্টৰ ডিপাৰ্টমেণ্টৰ মানুহে, তেতিয়া সুৰক্ষাটো থাকিব। এতিয়া আপোনাৰ নাহে আৰু ক'ৰপৰানো আপোনাৰ, আমি ৰখি ৰখি আৰু কিমান দিন হ'ল এতিয়ালৈকে, আপুনি কি ক'ম আৰু এতিয়া।